নমস্কার, নিউজ এইটিন অসমৰ লোকেল এইটিনলৈ মই সিংহ শইকীয়া আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি মই বৰ্তমান উপস্থিত আছোঁ নগাঁও চহৰৰ মাছমজিয়াত এগৰাকী প্ৰকৃতিপ্ৰেমীৰ ওচৰত। আৰু এই প্ৰকৃতিপ্ৰেমী এগৰাকী বৰ্তমানে মোৰ ওচৰত দেখিবলৈ পাইছে উত্তম কে চাংমা। তেওঁ 1995 চনৰ পৰা 2014 চনলৈকে বেচৰকাৰী সংস্থা গ্ৰীণ গাৰ্ড আৰু হাতীবন্ধু তেওঁ সংস্থাৰ লগত জড়িত আছিলে। আৰু তাৰপিছতে তেওঁ চৰকাৰৰ পৰা কোনো সঁহাৰি পোৱা নাছিলে আৰু তেওঁ ছাপানালা, ব্ৰহ্মপুৰ আদি তেওঁ জেগাত আদি ঠাইত তেওঁ জড়িত হৈ আছিলে বন্যপ্ৰাণী সংৰক্ষণৰ লগত। আৰু আজি মই তেখেতৰ ওচৰত আহিছোঁ। তেখেতে আজি শীতল পানীৰ এখন প্ৰতিষ্ঠানত ৰূপজ্যোতি বৰাৰ তত্বাৱধানত তেওঁ আজি শীতল পানী যি চৰপতৰ শীতল পানী প্ৰতিষ্ঠান আছে তেওঁ নগাঁও ৰাজপথত তেওঁ এখন প্ৰতিষ্ঠানত জড়িত হৈ আছে। মই তেওঁৰ পৰা জানিব বিচাৰিম যে আপুনি এগৰাকী প্ৰকৃতিপ্ৰেমী, যিহেতু 2014 চনলৈকে 1995 চনৰ পৰা 2014 চনলৈকে আপুনি জড়িত হৈ আছিলে বন্যপ্ৰাণী সংৰক্ষণৰ ক্ষেত্ৰত, কি ক'ব আজি? সেইটো ক'ব বিচাৰোঁ, মই আজি আপোনাৰ 1995ৰ পৰা মই গ্ৰীণ গাৰ্ডত মই আছিলোঁ। গ্ৰীণ গাৰ্ডৰ পৰা ৰেটু ৰাজফুকনক লগ পাইছিলোঁ। ৰেটু ৰাজফুকনদাক লগ পোৱাৰ পিছত ৰেটু ৰাজফুকনৰ লগত মই গ্ৰীণ গাৰ্ডত মই কাম কৰি আছিলোঁ। তাৰপিছত আকৌ গছপুলি হওক বা অন্যান্য কলৰ পুলি হওক, তেনেকুৱা মানে আমি হাতীৰ খাদ্যবিলাক আমি তেনেকুৱা পাহাৰ ৰোপণ কৰিছিলোঁ। তাৰপিছত আকৌ আহিলোঁ হাতীবন্ধু যেতিয়া আহিলোঁ বিনোদ দুলুবৰাক লগ পাইছিলোঁ। বিনোদ দুলুবৰাৰ লগত মই কৰিলোঁ হাতীবন্ধুত। হাতীবন্ধুৰ পৰা কৰাৰ পিছত আকৌ মই দেখিছোঁ নাই ইয়াতো একো কিবা হোৱা নাইগৈ। মই তাৰপিছত আকৌ তাৰপৰা ওলাই আহি অৰণ্য সুৰক্ষা সমিতিত সোমাই এতিয়া মই অৰণ্য সুৰক্ষা সমিতিত এতিয়া মই ব্ৰহ্মপুৰ সমষ্টিৰ ছাপানালা কঁঠালগুৰি আঞ্চলিকৰ সম্পাদক হিচাপে মই এতিয়া অৰণ্য সুৰক্ষা সমিতিত মই কৰি আছোঁ আৰু কৰি আহি আছোঁ। লগত গছপুলি প্লেণ্টেশ্যনৰ লগত সহযোগ থাকিও হাতীৰ কাৰণে কলপুলিত পাহাৰত বহুতখিনি আমি তেনেকুৱা গছপুলি লগাইছিলোঁ বিনোদ দুলুবৰাৰ লগত। আৰু এতিয়া ৰেস্কিউ কৰাৰ ভিতৰত সাপ হওক, ভালুক হওক, বান্দৰ হওক, তেনেকুৱা আমি বহুত ধৰণৰ সাপ আৰু ভালুক হাতীৰ পোৱালি কাজিৰঙালৈকে ৰেস্কিউ কৰি আমি এফৰ্ট কৰিছিলোঁ। কাৰণ আমাৰ ইয়াত যিবিলাক ইনজিয়ৰ হোৱা যিবিলাক আমি ইয়াত ট্ৰিটমেণ্ট কৰিব নোৱাৰা সেইবিলাকক আমি কাজিৰঙা ৰেফাৰ কৰিছিলোঁ। আৰু তেনেকুৱা দিছোঁ আমি শগুন দিছোঁ, বান্দৰ দিছোঁ, ভালুকৰ পোৱালি দিছিলোঁ, বাঘৰ পোৱালি দিছিলোঁ, হাতীৰ পোৱালি দিছিলোঁ, তেনেকুৱা আমি বনাঞ্চলত আমি সাপ যদি এতিয়া মানুহৰ ঘৰত যদি সোমায় মানুহৰ ঘৰত যেতিয়া সোমায় তেতিয়া মোৰ নম্বৰ আছে, মোৰ নম্বৰটো হ'ল 7099799169। এই নম্বৰত ফোন কৰাৰ সময়ত মই লগে লগে যাওঁ, গৈ দেখোঁ ঘৰৰ ভিতৰত যদি সাপটো আছে, অজগৰ হওক বা কবৰা হওক বা অন্যান্য মুচৰাগোম হওক বা আপোনাৰ গোৱালা সাপ হওক, এই সাপটোক মাৰিব নিদি মই তাক ৰেস্কিউ কৰি আনি ফৰেষ্ট ডিপাৰ্টমেণ্টৰ সহযোগত মই সেই সাপখিনি লৈ যাওঁ আৰু নিৰ্দিষ্ট ঠাইত মই এৰি থৈ আহোঁ। মানে আপুনি যেতিয়া জড়িত হৈ আছিলে 1995 চনৰ পৰা যেতিয়া 2014 চনলৈকে জড়িত হৈ আছিলে, যি বেচৰকাৰী সংস্থা আছিলে গ্ৰীণ গাৰ্ড হাতীবন্ধু, তেতিয়া আপুনি চৰকাৰলৈ কিবা অনুৰোধ কৰিছিলে? চৰকাৰলৈ অনুৰোধ বহুতবাৰ কৰা হৈছে আৰু তেনেকুৱা DFO DC ছাৰেও গম পাইছিলে। তেতিয়া যেতিয়া নেকি গ্ৰীণ গাৰ্ডত আছিলোঁ, DC ছাৰে মোক ডিষ্ট্ৰিক্ট লাইব্ৰেৰী আমাৰ নগাঁও ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত মাতিছিলে। মাতাৰ সময়ত এটা মোক কাৰ্ড এটা দিছিলে, এই কাৰ্ডখন মোৰ এতিয়াও আছে। এই কাৰ্ডখন মই এতিয়া দেখুৱাবৰ কাৰণে মই সক্ষম আছোঁ, কাৰণ এই কাৰ্ডখন মোক ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত দিছিলে। আৰু দিয়াৰ সময়ত মই এই কাৰ্ড পোৱাৰ পিছত মই আৰু মোৰ ভাল লাগিছিলে যে জীৱ জন্তু মই এতিয়াও বচাই ভাল পাওঁ। আৰু মই ভাবিছোঁ মই যিমান দিন জীয়াই থাকিম মই জীৱ জন্তুৰ লগত মই থাকিম আৰু জীৱ জন্তু বচাই যাম বুলি মই প্ৰতিজ্ঞা কৰি লৈছোঁ। আপোনাৰ পৰিয়াল আছে? পৰিয়াল আছে, মোৰ ল'ৰা আছে, দুটা ছোৱালী এজনী আৰু ফেমিলি আছে, মা আছে। তেনেকুৱা ইভি কৰি আহি আজি মই নগাঁৱত ৰূপজ্যোতি দাই মোক লগ পালে। ৰূপজ্যোতি দাই মোক আজি যে এই দোকানখন মোক সমজাই দিছে, দিয়ে কৰি মই এই টাউনখনত এতিয়া মই এই ব্যৱসায়টো মই কৰি থাকিবলৈ সক্ষম হৈছোঁ। আপোনাৰ অৰিজিনেল ঘৰটো? মোৰ অৰিজিনেল ঘৰ ছাপানালা কঁঠালগুৰি। আপুনি ডেইলি অহা যোৱা কৰে? ডেইলি মই এতিয়া অহা যোৱা কৰি আছিলোঁ, তেনেকুৱা সক্ষম নহয় তেনেকুৱা বাইক লৈ সদায় অহা যোৱা কৰাটো। এতিয়া সৰুকৈ এটা ঘৰ এটা ভাড়া লৈছোঁ, ভাড়ালৈ মই এতিয়া ইয়াত আছোঁ। আপুনি এতিয়া এই প্ৰতিষ্ঠানত যে জড়িত হৈ আছে, আপোনাৰ অনুভৱটো কেনেকুৱা? অনুভৱ এয়াই লাগিছে, এতিয়া মই এতিয়া এইখনত মই ব্যস্ত হৈ আছোঁ, তাৰ মাজতে এতিয়া কোনোবাই যদি ফোন কৰে, ফোন কৰোঁতে মই যাবলগীয়া হৈ যায়, সেইটো অলপ অসুবিধাটো হয় আৰু। যদি চৰকাৰে যদি অকণ চকু মেলি চায়, এতিয়া মই সাপ ধৰিবৰ কাৰণে বহুত এটা মোৰ কিবা এতিয়া হাতিয়াৰ নাইকিয়া, মোৰ ষ্ট্ৰিক্ট দৰকাৰ হয়, সেইটো কিনিবৰ কাৰণে টকা মোৰ দৰকাৰ,
সেই টাকাখিন পাব হলে এটা মানে মূল কামানি নাই, যদি সরকারে মোক অকন সহায় করে মানে আরো জীব জন্তু বসাই লাবর কারণে মানে সক্ষম। নিশ্চয় একটা কথা কব লাগিব যে এটিও জানাইছে যে বর্তমান সময়ত যদি কারোবার গৃহত যদি এটিও বন্যপ্রাণী প্রবেশ করে বা সর্প ওলায় তেতিয়া কিন্তু এটিও কৈছে যে মই উদ্ধার করে পেলে বনাঞ্চল এই দিন, কিন্তু এটিও কৈছে যে সরকার এটিও অনুরোধ কৈছে যে কিবা এটা বর্তমান সহায় বিচাৰিছে। হয় মানে এটা সরকারে যদি এই সহায় করে এটা স্ট্রিকডালটা কিনিম বলে কলেও বহুত খিনি টাকার দরকার হয়, গতি সেইখানে কিনবলে মোৰ সক্ষম নহয়। যদি সরকারে সেইখিন বস্তু মোট যোগাড় করবলে যদি অকান টাকা পয়সা অকান দিয়ে তো আরও মানে আগবাড়ি যাব কারণে মানে সক্ষম হ'ম।